এখাৰ গালি দিব লগা নহ'ল। আমুক ক'লে নেযাবি বুলিলেও নেযায়, কথা শুনে দৰে ওলোৱাটো হাত বহি বাকী যদি থাকি গ'লহেঁতেন মই তেতিয়াও বহুতকণ ভাল পালোহেঁতেন। আগদিনা বিদ্যালয়ৰ সপ্তাহত পোৱা 11টা পুৰস্কাৰ পিতৃৰ হাতত তুলি দি পিকনিকলৈ ওলাই গৈছিল শুভংকৰ শইকীয়া। কিন্তু আদবাটতি নিষ্ঠুৰ নিয়তিয়ে শুভংকৰৰ সৈতে কাঢ়ি নিলে একে পৰিয়ালৰ চাৰিজনক। বুধবাৰে নিশা নিজ হাতে 4খন চিতাত জুই দিয়াৰ পাছৰে পৰা ঘৰখনৰ মুৰব্বী বসন্ত শইকীয়াই কেৱল কান্দিছে। একমাত্ৰ পুত্ৰ শুভংকৰ শইকীয়া, পত্নী দীপালী শইকীয়া, বৌয়েক পিংকী শইকীয়া আৰু ভতিজাক নিহাৰিকা শইকীয়াৰ চিৰ বিদায় দিয়াৰ পাছত মানসিকভাৱে ভাগি পৰিছে বসন্ত শইকীয়া। স্বভাৱ চুইটো ভাল, আজিলৈকে মই এচাত তাক দিব লগা হোৱা নাই। এতিয়া নেগেয়া চেগেয়া সেইবোৰতো সেইবোৰ বজাইগৈ ল'ৰাটো, তাত পাই আনি মোক দেখুৱাইছেহি। এতিয়া সেইবোৰ পুৰস্কাৰ কি কৰিম, মই বিচুটিয়ে খাইছোঁ। ল'ৰাটো মই তাক আজিলৈকে কৈছোঁ নহয়, এষাৰ গালি দিব লগা নহ'ল। আমুক ক'লে নেযাবি বুলিলেও নেযায়, কথা শুনে ল'ৰাটোৱে। মই ল'ৰাটো হাত বহি বাকী যদি থাকি গ'লহেঁতেন মই তেতিয়াও বহুতকণ ভাল পালোহেঁতেন। এইটত পঢ়ি আছে, ক'বলৈ মোৰ এতিয়া ঘৰখনত এনেকুৱা অৱস্থা হ'ল, মাত মাতিবলৈ মানুহ এটা নাই। পঢ়াই শুনাই খেলাই ধুলাই প্ৰচুৰ মেধাৰ পৰিচয় দিছিল অষ্টম শ্ৰেণীৰ ছাত্ৰ শুভংকৰে। এদিন পূৰ্বে সম্পন্ন হোৱা বিদ্যালয় সপ্তাহত মুঠ 11টা পুৰস্কাৰ পোৱা শুভংকৰক সুঁৱৰি চকুলো টুকিলে বচা পকতিয়াল জ্ঞানদীপ উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীয়ে। সি বৰ ভাল ল'ৰা আছিলে, বৰ ভদ্ৰ, মাইক মান সন্মান কৰে সকলোকে আৰু কথা শুনে, বৰ বাধ্য। বৰ বেয়া লাগিলে, নাই পৰা। মই সহজ হৈছিলোঁ, প্ৰথমতে পঢ়ুৱাইছিলোঁ, কিন্তু ল'ৰা ছোৱালীবোৰে কান্দি দিলে জোৰ জোৰ কৈ, ময়ো তেতিয়া ৰ'ব নোৱাৰিলোঁ। ৰাষ্ট্ৰীয় ঘাইপথত পাতি থোৱা মৰণ ফান্দে অকালতে কাঢ়ি নিলে শুভংকৰ শইকীয়া নামৰ এটি প্ৰতিভাগ। গোলাঘাটৰ পৰা ইউনুছ আলী, ৰিপোৰ্ট, News18 অসম নৰ্থ ইষ্ট। এষাৰ গালি দিব লগা নহ'ল, আমুক ক'লে নেযাবি বুলিলেও নেযায়, কথা শুনে দৰে ওলোৱাটো হাত বহি বাকী যদি থাকি গ'লহেঁতেন মই তেতিয়াও বহুতকণ ভাল পালোহেঁতেন। এইটোত পঢ়ি আছে